গৌৰৱ গগৈক প্ৰতিৰোধ কৰিবলৈ এইবাৰ যোৰহাটত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আপোনালোকে সকলোৱে গম পায় যোৱাকালি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ যোৰহাটলৈ আহিছে গৌৰৱ গগৈক প্ৰতিৰোধ কৰিবলৈ এতিয়া সকলোফালে নিৰ্বাচনী প্ৰচাৰ যিহেতু একদম ধুমাত ধুম চলি আছে আৰু হিমন্ত বিশ্ব শৰ্মায়ো যোৰহাটলৈ আহিছে যোৰহাটত অহাৰ পিছত তপন গগৈৰ যি মনোনয়ন পত্ৰ আছিল মনোনয়ন পত্ৰ দাখিল কৰা হৈছে মনোনয়ন পত্ৰ দিয়া হৈছে আৰু এতিয়া কি হ'ব ক'ৰবাত এনেকুৱা লগা হৈছে যেন যদিও ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈ আছে যে তেওঁ কংগ্ৰেছলৈ ভয় নকৰে দুই হাজাৰ ছাব্বিছলৈকে কংগ্ৰেছ নাথাকে বা মানে যিধৰণে কৈছে তেওঁ কোনো কংগ্ৰেছে নাথাকে দুই হাজাৰ ছাব্বিছলৈকে যিধৰণে তেওঁ কৈ আছে কংগ্ৰেছত যিমানবোৰ মানুহ আছে তেওঁৰে মানুহে তেওঁ নিচা কৰিলেই নিজৰ দাইল লৈ আহিব পাৰে মাতিলেই তেওঁলোক আহি যাব এইবোৰ কোৱাৰ পিছতো ক'ৰবাত এটা কথা এনে ভাৱ হয় নেকি যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'ৰবাত গৌৰৱ গগৈকো অলপ ভয় কৰে কাৰণ এতিয়া বৰ্তমান সময়ত গৌৰৱ গগৈৰ যি জনপ্ৰিয়তা গৌৰৱ গগৈৰ যি ধৰণে তেওঁ ৰাইজৰ মৰম আদৰখিনি পাইছে ৰাইজে যিধৰণে গৌৰৱ গগৈক বিশ্বাস কৰিবলৈ লৈছে ক'ৰবাত হিমন্ত বিশ্ব শৰ্মাৰ ভয় হৈ পৰিছে নেকি তাৰ বাবে তেওঁ যোৰহাটলৈ আহিব লগা হৈছে যোৰহাটত আহি ক'ৰবাত এতিয়া অনুমান হৈছে যে তেওঁ গৌৰৱ গগৈক প্ৰতিৰোধ কৰিবলৈ আহিছে যোৰহাটলৈ আৰু যোৰহাটত আহি তেওঁ কি কথা কৈছে ৰাইজৰ আগত কি কথা তেওঁ মত বিনিময় কৰিছে গোটেইখিনি মই আপোনালোকক ভিডিঅ' ক্লিপ এটা দেখুৱাই আছোঁ আপোনালোকে ভিডিঅ' ক্লিপটো চালেই আপোনালোকে গোটেইখিনি কথা বুজি পাব অসমবাসী ৰাইজে কিছুমান কথা পাহৰি নাযায় অসমবাসী ৰাইজে পাহৰি নাযায় জোনমণি ৰাভাৰ ঘটনাটো যিটো ঘটনাৰ তদন্ত হওঁতে কমচে কম আঠ ন মাহ সময় লাগি গ'ল তেনে বহু ঘটনাই আছে বিভিন্ন সময়ত বিভিন্ন দলে বিভিন্ন ৰাজনৈতিক দলে অসমীয়া জাতিটোৰ ওপৰত মাধবাৰ সোধাই আহিছে আৰু আমাৰ কিছুসংখ্যক মানুহ আছে যিখিনি ইমান সঁচা কথা ক'বলৈ গ'লে তেওঁলোকে ইমান এটা বিবেকটো খটুৱাব নাজানে ইমান তেওঁলোকে বিবেক নখটুৱাই তেওঁলোকে এটা ভুল সিদ্ধান্ত লৈ লয় কিন্তু এইবাৰ কোনেও যেন সেই ভুল সিদ্ধান্তবোৰ নলয় তাৰে আশা কৰিছোঁ আৰু জোনমণি ৰাভাৰ নিচিনা তেনে বহু ঘটনাই আছে মই কোনো দলক ভাল কোন দল বেয়া সেই বিষয়ে একেবাৰে ক'বলৈ অহা নাই যিটো খবৰ সত্য খবৰটো আপোনালোকক দিবলৈ আহিছোঁ আচলতে হিমন্ত বিশ্ব শৰ্মা যোৰহাটত আহিছে যোৰহাটত আহি তেওঁ যি আহ বাকী আপোনালোকক ভিডিঅ'টো দেখুৱাই আছোঁ ভিডিঅ'টো চালে আপোনালোকে গোটেইখিনি কথা বুজি পাব গতিকে আহক মই ভিডিঅ'টো আপোনালোকক দেখাওঁ আপোনালোকৰ লগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইনো কি কৈছে যোৰহাটত আহি যোৰহাটৰ ৰাইজৰ লগত তেওঁ কি মনৰ কথা আদান মনৰ ভাৱ আদান প্ৰদান কৰিছে মই চাওঁ আৰু আপোনালোকৰ কথাবোৰ আপোনালোকে জনাব আপোনালোকে কি ভাবে আপোনালোকৰ মতামতবোৰ জনাব যিহেতু সকলোৰে স্বাধীনতা আছে নিজৰ মতামতবোৰ জনোৱাৰ গতিকে আপোনালোকৰ নিজৰ মতামতবোৰ জনাব আপোনালোকে কি কৰিম বুলি ভাবিছে ক'ব নালাগে আপুনি কোন প্ৰাৰ্থীক ভাল পায় কোন প্ৰাৰ্থীক বেয়া পায় সেইবোৰ কথাই ইয়াতে আলোচনাৰ বিষয় নহয় সেইবোৰ কথা আপোনালোকে ক'ব নালাগে বাট আপোনালোকৰ মতামতবোৰ আপোনালোকে জনাবৰ কাৰণে নাপাহৰিব আপোনালোকৰ ঠাইখিনিৰ কিমান উন্নয়ন হৈছে আপোনালোকৰ নিজৰ চুবুৰীটোৰ কিমানখিনি উন্নয়ন হৈছে ৰাস্তা পথবোৰ আপোনালোকৰ তাতে কিমান উন্নয়ন হৈছে আপোনালোকে নিজে ভাবক তাৰপাছত আপোনালোকে এটা সুচিক উঠি মানে কি আৰু সঠিক সিদ্ধান্ত এটা লওক আপোনালোকে এজন যোগ্য প্ৰাৰ্থী নিৰ্বাচন কৰক গতিকে